সংসদৰ মজিয়াত সদস্যই প্ৰশ্ন উত্থাপন কৰিলে অধ্যক্ষই নিলম্বন কৰে এই অভিযোগ বিৰোধী সাংসদসকলৰ আজি কুপতি 143 জন বিৰোধীৰ সাংসদক নিলম্বিত কৰা হল আৰু তেওঁলোকক সংসদৰ ভিতৰত প্ৰৱেশ কৰাত বাধা নিষেধ কৰা হৈছে আৰু আজিৰ দিনটোত বিৰোধীৰ সাংসদসকলে মূলতঃ ইণ্ডিয়া মিত্ৰজোঁটৰ সাংসদসকলে এক প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হল সাংসদসকলে প্ৰতিবাদ সাব্যস্ত কৰিলে বিজয় চকৰ পৰা সংসদ ভৱনলৈ আৰু কালিৰ দিনটোত অন্তিম দিনটোত শীতকালীন অধিবেশনৰ অন্তিম দিনটোত এক প্ৰতিবাদ সাব্যস্ত কৰিব বিৰোধীৰ সাংসদসকলে দিল্লীৰ যন্ত্ৰ মন্ত্ৰত এই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু নিলম্বিত 143 জন সাংসদ সদস্যই এই প্ৰতিবাদত ভাগ লোৱাৰ সম্ভাৱনা আছে আজিৰ যি প্ৰতিবাদ সেই প্ৰতিবাদৰ নেতৃত্ব দিলে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আৰু তেওঁৰ অভিযোগ গণতন্ত্ৰক হত্যা কৰা হৈছে শাসক দলে গণতন্ত্ৰক হত্যা কৰিছে উল্লেখযোগ্য কথাটো হৈছে শাসক দলে বিৰোধী শূন্য এক সদনত বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়কক আইনলৈ ৰূপান্তৰ কৰাৰ পদক্ষেপ গ্ৰহণ কৰিলে তাৰে এক অন্যতম হৈছে ইণ্ডিয়ান পিনেল কোডক সলনি কৰি ভাৰতীয় ন্যায় সংহিতা বিধেয়কৰ গৃহীতকৰণ আৰু আন কেইখনমান তাৰে অন্যতম হৈছে ভাৰতীয় ন্যায় সংহিতা বিধেয়ক ইয়াৰে অন্যতম হৈছে ভাৰতীয় ন্যায় সংহিতা বিধেয়ক 2023 ইণ্ডিয়ান পিনেল কোডক আঁতৰাই ভাৰতীয় ন্যায় সংহিতা আনাৰ প্ৰয়াস চৰকাৰে কৰিছে কিন্তু এই সন্দৰ্ভত বিধেয়কখন গৃহীত কৰাৰ সময়ত সদনত কিন্তু বিৰোধীৰ এজন সদস্য নাছিলে কাৰণ লোকসভাৰ পৰা ইতিমধ্যে 97 জন সদস্য নিলম্বন কৰা হৈছে আৰু ৰাজ্যসভাৰ পৰাও 46 জন সদস্যক নিলম্বন ইতিমধ্যে কৰা হৈছে সংসদৰ মজিয়াত সদস্যই প্ৰশ্ন উত্থাপন কৰিলে অধ্যক্ষই নিলম্বন কৰে এই অভিযোগ বিৰোধী সাংসদসকলৰ আজি কুপতি 143 জন বিৰোধীৰ সাংসদক নিলম্বিত কৰা হল আৰু তেওঁলোকক সংসদৰ ভিতৰত প্ৰৱেশ কৰাত বাধা নিষেধ কৰা হৈছে আৰু আজিৰ দিনটোত বিৰোধীৰ সাংসদসকলে মূলতঃ ইণ্ডিয়া মিত্ৰজোঁটৰ সাংসদসকলে এক প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হল সাংসদসকলে প্ৰতিবাদ সাব্যস্ত কৰিলে বিজয় চকৰ পৰা সংসদ ভৱনলৈ আৰু কালিৰ দিনটোত অন্তিম দিনটোত শীতকালীন অধিবেশনৰ অন্তিম দিনটোত এক প্ৰতিবাদ সাব্যস্ত কৰিব বিৰোধীৰ সাংসদসকলে দিল্লীৰ যন্ত্ৰ মন্ত্ৰত এই প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু নিলম্বিত 143 জন সাংসদ সদস্যই এই প্ৰতিবাদত ভাগ লোৱাৰ সম্ভাৱনা আছে আজিৰ যি প্ৰতিবাদ সেই প্ৰতিবাদৰ নেতৃত্ব দিলে কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গে আৰু তেওঁৰ অভিযোগ গণতন্ত্ৰক হত্যা কৰা হৈছে শাসক দলে গণতন্ত্ৰক হত্যা কৰিছে উল্লেখযোগ্য কথাটো হৈছে শাসক দলে বিৰোধী শূন্য এক সদনত বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়কক আইনলৈ ৰূপান্তৰ কৰাৰ পদক্ষেপ গ্ৰহণ কৰিলে তাৰে এক অন্যতম হৈছে ইণ্ডিয়ান পিনেল কোডক সলনি কৰি ভাৰতীয় ন্যায় সংহিতা বিধেয়কৰ গৃহীতকৰণ আৰু আন কেইখনমান তাৰে অন্যতম হৈছে ভাৰতীয় ন্যায় সংহিতা বিধেয়ক ইয়াৰে অন্যতম হৈছে ভাৰতীয় ন্যায় সংহিতা বিধেয়ক 2023 ইণ্ডিয়ান পিনেল কোডক আঁতৰাই ভাৰতীয় ন্যায় সংহিতা আনাৰ প্ৰয়াস চৰকাৰে কৰিছে কিন্তু এই সন্দৰ্ভত বিধেয়কখন গৃহীত কৰাৰ সময়ত সদনত কিন্তু বিৰোধীৰ এজন সদস্য নাছিলে কাৰণ লোকসভাৰ পৰা ইতিমধ্যে 97 জন সদস্য নিলম্বন কৰা হৈছে আৰু ৰাজ্যসভাৰ পৰাও 46 জন সদস্যক নিলম্বন ইতিমধ্যে কৰা হৈছে এক 163 সাল বাদ